কচু পাতৰ খাৰ বনাইছিলোঁ ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কাৰণ খাবলৈ বহুতে টেষ্টি হৈছিলে আৰু আপোনালোকে যদি খাই নাই চোৱা কচু পাতৰ খাৰ তেনেহ'লে খাই চাব আৰু ৰেচিপিটো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব যদি কোনোবাই নতুনকৈ চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আহক এতিয়া ৰেচিপিৰ মাজলৈ আৰু মই বাৰীৰ পৰা এয়া কচুপাত দেখিছেনে কচুপাত বুটলি আনিছিলোঁ লগতে লৈছিলোঁ দুখনমান ঘিউ কচুৰ পাত একেবাৰে কুমলীয়া হ'লে খাবলৈ বেছি ভাল হয় আৰু নৰ্মেল কচুপাত অলপ বুটলি ল'লোঁ এইখিনি ধুই মেলি ধুনীয়াকৈ চাফা কৰি লৈছোঁ এইখিনি এয়া দেখিছেনে এইখনহে নৰ্মেল কচুপাত আৰু লগতে ঘিউ কচুৰ পাত মানে মিলাই দিছোঁ আৰু লগত লৈছোঁ নহৰু আদা জলকীয়া মানধনিয়া আৰু জলকীয়াটো নিজৰ জোখমতে ল'ব পাৰিব আৰু এতিয়া মই কচুপাতখিনি মিহি মিহিকৈ কাটি ল'ম আৰু এয়া মোৰ কচুপাতখিনি মিহিকৈ কাটি লোৱা হৈ গ'ল আৰু এতিয়া নহৰু আদা জলকীয়া মানধনিয়া এইখিনি পিচি লওঁ আৰু আনফালে এখন গেছত কেৰাহী উঠাই দিছোঁ আৰু এগিলাচ পানী লৈছোঁ পানীখিনি গৰম হ'বৰ কাৰণে কেৰাহীত দি দিলোঁ আৰু কিছু সময় পিছত এয়া পানীখিনি উতলি গ'ল আৰু এতিয়া কাটি লোৱা কচুপাতখিনি ইয়াতে দি দিম অকণমান এতিয়া লৰাই দিম আৰু খুন্দি ৰখা নহৰু আদা মানধনিয়া এইখিনি দি দিলোঁ আকৌ ঢাকোনখন লগাই সিজিবৰ বাবে ৰাখি দিছোঁ মাজে সময়ে এনেকৈ মানে ঢাকোন উদঙাই লৰাই আছোঁ ঢাকি আছোঁ এনেকৈ সিজাই আছোঁ আৰু পানীখিনি একেবাৰে শুকুৱাই পেলাব লাগিব অকণমান ইয়াৰ ঢাকোন উদিয়াই ৰাখি দিছোঁ
আৰু এয়া উলিয়াই লোৱা হৈ গ'ল আৰু ওপৰতে এয়া অকণমান কেঁচা মিঠাতেল ঢালি দিছোঁ। খাবলৈ বহুত বেছি টেষ্টি হয়। আৰু জলকীয়া দুটা দি লৈছোঁ, দৰকাৰ হ'লে খাম আৰু ৰেচিপিটো কেনেকুৱা পালে আপোনালোকে জনাব।